Hey everyone, you are watching JSF Unscripted video YouTube channel. Hey guys, you are watching JSF Unscripted YouTube channel. Please like, comment and share and press the bell. Hey guys, you are watching JSF YouTube channel. Uncle Cole. Unscripted. Unscripted. Hey guys, you are watching JSF Unscripted YouTube channel. Please subscribe, like, comment, share and press the bell icon. Hello guys, aji amar logot ase horu janmoni amar moromor sokolure digangona bora. Namaskar sokoluke aru dhonnobad ba muke jete tumai invite korila tumar channelot bahut bahut bhal lagise. Aji bahut kotha padim tumar logot de tom bare janibolo ase. Etia tumar agor jiblak video bilak saisu hebilakot tumar biography aru mane bahut kotha janilu aru. Etia ma tumak dim tumi film line ot ahisa tar pasot tumar eta kene ko lagise aru experience kini kotha ma khudim moi. Bad experience aru good experience sobore thake tumar ki ki ase. প্রথমতে কি সরি ফোন আহি গছে এটা না মাই মানে কল করি থাকে ফোন তো রিসিভ কৰিব লাগে না একো নাই একো নাই এক্সপেরিয়েন্স কি কম প্রথমতে বহুত বেছি ভাল পাও মোৰ যিটো প্ৰতিভা আছে প্ৰতিভা বুলি নকও কিবা অলপ কৰিব পাৰিছো ৰাইজৰ আগত দেখুৱাব বিচাৰো সেই কাৰণে আহিছো ভাল কাম কৰিম বুলি আৰু এক্সপেরিয়েন্স ভাল পাওঁ যিহেতু নিশ্চয় ভালেই হ'ব এক্সপিৰিয়েঞ্চ কৰি গৈ আছোঁ এতিয়ালৈ ইমান বেছি ক'ব পৰা হ'ব সৰু আছে কৰি গৈ আছোঁ সেইকাৰণে এতিয়ালৈ যিখিনি হৈছে বহুতখিনি ভালেই আৰু আগলৈ ভাল হওক তাকে কাম কিবা বেয়া অভিজ্ঞতা আছে নেকি বা এক্সপিৰিয়েঞ্চ আছে নেকি এতিয়ালৈকে যিমানখিনি কৰিলা তাৰ ভিতৰত বেয়া তেনেকৈ নাই আচলতে কি হয় যেতিয়া কাম এটা হাতত লওঁ তেতিয়া ফাৰ্ষ্ট বেছি অলপ নাৰ্ভাছ হওঁ সেইটোৱে মোৰ কাৰণে বেয়া এক্সপিৰিয়েঞ্চ কাৰণ এটা প্ৰডাকশ্যন এটা টীমে মোক বহুতখিনি বিশ্বাস কৰি কাম এটাত লয় সেইটো কাম ময়ো মোৰ ফালৰ পৰা 100% দিবলৈ চেষ্টা কৰিব লাগে আৰু মই সেইখিনিতে অলপ নাৰ্ভাছ হওঁ সেইটোৱে মোৰ বেয়া এক্সপিৰিয়েঞ্চ আৰু মানে যেতিয়া মই কোনোবা এনেকৈ ইনভাইট কৰে যে আহিবা তুমি কাম এটা আছে তেতিয়া ফাৰ্ষ্ট অলপ নাৰ্ভাছ হওঁ আৰু সেইটোৱে মোৰ বেয়া এক্সপিৰিয়েঞ্চ এতিয়ালৈ যিখিনি হৈছে ঘৰৰ পৰা কেনেকুৱা ছাপৰ্ট কৰে তোমাৰ এইটো ফিল্ম লাইনত অহাৰ পৰা পাছত বা আগতে বা কেনেকৈ কি কৰিছিলে ঘৰৰ পৰা বহুত বেছি ছাপৰ্ট আছে সেইটো ক'ব লাগিব কাৰণ মই যিটো বয়সত সোমাইছোঁ ইয়াতে সেইটো বয়সত যদি মই মাহঁতৰ ছাপৰ্ট নাপালোঁ হয় বহুত সৰু মই নোৱাৰিলোঁ হয় কাৰণ ফাৰ্ষ্ট ইয়াৰ মেট্ৰিক কৰি পাছ কৰি বুলি ক'ব লাগিব ফাৰ্ষ্ট ইয়াৰত মই বহুত বেছি সৰু আছিলোঁ মা মোৰ লগত এতিয়াও যায় যদি মই শ্বুটিং কৰিব যাওঁ তাত যাই সেই মানে সৰু হিচাপত বহুতখিনি আগবঢ়াই লৈ গৈছে মোক এইটো ক'ব লাগিব মাহঁতৰ ছাপৰ্ট আছে তোমাৰ অসমৰ কোনজন অভিনেতাৰ লগত বা অভিনেত্ৰী যাৰ লগত তোমাৰ মানে কিছুমানৰ এনেকুৱা থাকে ন যে এজনৰ লগত মোক কৰাৰ সপোন এটা থাকে হয়নে তোমাৰ কাৰ লগত আছে অভিনেতা ক'বলৈ গ'লে উৎপল দাস উৎপল দাসৰ লগত উৎপল দাৰ লগত বহুত বেছি ইচ্ছা আছে আৰু ৰবি শৰ্মাও ৰবি শৰ্মাৰ লগত ৰবি দা আৰু উৎপল দাৰ লগত বহুত বেছি ইচ্ছা আছে তেওঁলোকৰ লগত কাম কৰা আৰু অভিনেত্ৰী পৰশাবা নিশ্চয় ফেভৰেট তোমাৰ মানে ফেভৰেট পৰশাবাক বহুত বেছি ভাল পাওঁ এতিয়া তেওঁ আৰু বেছি প্ৰিয় হৈ গৈছে মোৰ কিয় নাজানো পৰশাবাৰ লগত ইচ্ছা ইচ্ছা আছে এতিয়া তোমাক বহুত এইবিলাক কথা পাতিলোঁ এতিয়া আহিছোঁ অলপ প্ৰেমৰ চেপ্টাৰ প্ৰেমৰ কথা পাতিম এইবিলাকতো বহুত পাতিলোঁ ন অলপ প্ৰেমৰ কথা সোধোঁ তোমাৰ এইটো চবেই সোধে আৰু কমন কুৱেশ্যন তোমাৰ মতে প্ৰেম কি প্ৰেম প্ৰেম কি বুলি ক'ম মই কি আৰু তোমাৰ বয়ফ্ৰেণ্ড আছে নে প্ৰেম বন্ধু বন্ধু বুলি প্ৰথমতে প্ৰেম মানে বন্ধু এজন এনেকুৱা নহয় যে জীৱনসংগী তেওঁ এজন বন্ধু হ'ব পাৰে তেওঁৰ লগত সকলো মনৰ কথা ক'ব পৰা হ'ব লাগে তেওঁ মোৰ প্ৰত্যেকটো কাম একচেপ্ট কৰিব পৰা হ'ব লাগে ছাপৰ্ট কৰিব পৰা হ'ব লাগে ঠিক তেনেদৰে মোৰ হ'ব লাগে ইজনে সিজনৰ মাজত যিটো বুজাবুজি থাকে তেতিয়া মই ভাবোঁ কি প্ৰেম এটা মানে ভাল সম্পৰ্ক এটা হয় সেই আৰু বহুত বেছি এক্সপিৰিয়েঞ্চ হোৱা নাই ক'ব নোৱাৰোঁ সেইখিনি এতিয়া পিছে আছা এনেদৰে মানে ৰিলেশ্যনত এতিয়া তেনেকৈ ইমান নাই তেনেকৈ ইমান নাই আৰু নাই
মোর কোনো জাতি নাই মোর কোনো ধর্ম নাই মই মুক্ত মই কাঞ্চন জংঘা এটা শুনিছা এই ডায়লগটো আর তুমি এটা হাহি হাহি কান্দি কান্দি আর খামত কব লাগিব ওকে গাইস সাই থাকো পুরা একদম অ্যাক্টিং ফালি দিব লাগিব ফালি দিবা দেই সাই থাকো না জানো দেই মোর কোনো জাতি নাই মোর কোনো ধর্ম নাই মই মুক্ত মই কাঞ্চন জংঘা একদম হাহি হাহি কোয়া হাহি মোর কোনো জাতি নাই মোর কোনো ধর্ম নাই মই মুক্ত তুমি এইটো কবা হা তেজ দিম মাটি নিদিও এই কথাটো যদি হিমন্ত বিশ্ব শর্মাই কয় কেনেকে কব হাঁহিয়ে দিলে আমার হিমন্ত মামায় যদি কয় কেনেকে কব মই হিমন্ত মামা খুব কমকে চাও নই কি গলে তেজ দিম মাটি নিদিও তেজ দিম মাটি নিদিও ফলে কি তেজ দিম সরি দে সরি কব নালাগে কই যা তুমি সরি তরি নাই আর তেজ দিম মাটি নিদিও মই নাজানো একজেক্ট কৈছে নে নাই আৰু যদি অখিল গগৈ কয় ও মা পাহৰি গৈছে কৈ প্ৰতিবাদ কৰি থাকে তেজ দিম মাটি নিদিও বঢ়িয়া ৰবি শৰ্মাই যদি কয় এইটো কথা চাই লওক ৰবিৰ বস্তু মোৰ মানে হেৰিবোৰ হৈ আছে যে চৰ্দি হৈ আছে খুব মাতটো ভাগি আছে তেজ দিম মাটি নিদিও বঢ়িয়া অক্ষয় কুমাৰে যদি কয় অক্ষয় কুমাৰটো কেনেকে কৰিব ভাবি লোৱা আৰু কিবা এটা তোমাৰ যেনেকে মনত আহে বেলেগ একশ্যন এইজন আমি চিলেক্ট চুজ কৰিব লাগিব হা বুকছ মেগাজিন মানে তোমাক দুটা ৱৰ্ড দিম তাৰ ভিতৰত এটা মানে তুমি চিলেক্ট কৰিব লাগিব মই মেগাজিন
তারপর হোয়াইট ব্রেড ব্রাউন ব্রেড ব্রাউন ব্রেড মই ব্রাউন ব্রেড চিকেন মটন মটন সাউথ ইন্ডিয়ান ফুড আর চাইনিজ ফুড চাইনিজ চাইনিজ বা জুবিন পাপন ফানি কোয়েশ্চন আছে বহুত বেছি লড়া কেতিয়াবা চিট কৰি পাইছা নে কৰিছো কৰিছো কেনেকুৱা আছিলে পাছতে অলপমান ময়ো শুনো চিট মানে কি আৰু এই মই আগতে বহুত বদমাছ আছিলোঁ হয় নি কি হ'ল মানে কেছ কোৱা বদমাছ মানে মই তেনেকুৱা চিট নহয় যে কিবা এনেকৈ ৰিলেশ্যনত চিট নহয় মই কেতিয়াবা কিছুমান বহুত মানে তেল দি উঠি মই কিছুমান কাম কৰোঁ তেল দিছিলা মানে সেইটো দিছিলা মানে অঁ মানে এজন নহয় লাইক মানে মোৰ কিবা কাম কৰিব লাগে দেন মই অলপমান বাৰু তেতিয়া মই কামবোৰ কৰিছিলোঁ আমাৰ লগৰবোৰৰ লগত আৰু তোমাক কেইজনমান মানুহৰ নাম ক'ম মানে এক্টৰৰ নাম ক'ম তুমি সেইকেইজনে পৰা মানে তুমি শিকিবলগীয়া কি আছে তুমি ক'ব লাগিব ৰবি শৰ্মা ৰবি শৰ্মাৰ পৰা তোমাৰ কি শিকিবলগীয়া আছে ৰবিৰ পৰা জীৱনক দুখ থাকিবলগীয়া আছে তেওঁ জীৱনটো যেনেকৈ চাই প্ৰেক্টিকেল বহুত দিছে মই বিচাৰোঁ তেনেকুৱা হ'ব তেওঁৰ পৰা মোৰ এইটো শিকিবলগীয়া আছে তাৰপিছত তুমি জুবিন গাৰ্গ জুবিনৰ পৰা কি ক'ম তেওঁ ডাঙৰ সৰু মানুহ যেনেকৈ তেনেকৈ আদৰি লয় মই ভাবোঁ কি সেইটো মানুহ সেইটো মনৰ মানুহ কম হ'ব লাগে আৰু তেওঁৰ পৰা মই মই জুবিন দা এনেকুৱা নহয় যে তেওঁ গান গায় কাৰণে মই তেওঁক ভাল পাওঁ তেওঁক বেছিকৈ ভাল পাওঁ মই তেওঁক সেই নেচাৰটোৰ কাৰণে তেওঁ সৰু ডাঙৰ ভাল বেয়া চব মানুহকে এটা নিজৰ বুলি আপোন কৰি লয় সেইটো ভাল লাগে তাৰপাছত আছে দীপিকা পাডুকন দীপিকা পাডুকন সেইটো অলপ ফানি দে মই যদি দীপিকা পাডুকনৰ নিচিনা ওখ হ'লোঁ সেইটো বিচাৰা মানে শিকিবলগীয়া কি আছে শিকিব লগা অবভিয়াছলি এক্টিং মই দীপিকা পাডুকন মোৰ ফেভৰেট হৈছিলে বাজিৰাও মস্তানীৰ পৰা যেনেকৈ কৰিছিলে গোটেইখিনি মই ভাবোঁ কি বাজিৰাও মস্তানী হিচাপে মই সেইটো ৰোল মানে তেওঁৰ পৰা মই শিকিব মন আছে মানে কেনেকৈ কৰিছিলে কেনেকৈ কি কৰিছিলে কেৰেক্টাৰটো যেনেকৈ কেৰি কৰিছিলে সেইটো তাৰপাছত আছিলে হিমন্ত বিশ্ব শৰ্মা হিমন্ত মামা হয় তেওঁৰ পৰা শিকিব লগা বুলি কি ক'ম তেওঁ যেনেকৈ আমাৰ অসমখন ইমান দিনৰ পৰা চলাই আহিছে ভাল বুলিয়ে ক'ব লাগিব ভাল দিশৰ পৰাই কিছুমান ক্ষেত্ৰত নকওঁ যে ভাল হয় বা অলপ বেয়াও থাকে ন সেইবোৰ তেওঁৰ যিটো এটা কি বুলি কয় এইটো মানে কিং টাইপ এটা হেৰি আছে ন তেনেকুৱা হ'বলৈ মন আছে মন আছে তাৰপাছত তোমাৰ বৰ্ষাৰাণীৰ পৰা বৰ্ষা হোৱাৰ পৰা বহুত বস্তু তেওঁৰ জীৱনটো সকলোৱে জানে কিমান বেছি কিমান বেছি মানে বহুত ষ্ট্ৰাগল কৰি এটা জীৱনৰ তেওঁ এক্টিং কেৰিয়াৰত বহুত বেছি ছাকচেছ সেইটো মই মানি লওঁ তেওঁৰ পৰা জীৱনটো কেনেকৈ চলিব পাৰি জীৱনটো কেনেকৈ আগবাঢ়ি যাব পাৰি বহুত বেছি শিকিব লগা আছে ৰবিদা আৰু বৰষাদা একে নিচিনা বুলি ভাবোঁ মই মানে তেওঁ দুটা বহুত বেছি প্ৰেক্টিকেল হয় তেওঁলোকৰ পৰা সেইখিনি বেছি শিকিব লগা আছে অ'কে তাৰপাছত তোমাৰ বিগেষ্ট ষ্ট্ৰেংথ কি বিগেষ্ট ষ্ট্ৰেংথ ফেমিলি মা তাৰপাছত আছে উৎপল দাস হা উৎপল দাসক এক্টিঙৰ বাহিৰে কি প্ৰফেশ্যন শ্বুট কৰিব তেওঁ ফেচ চাই পেলাই এক্টিঙৰ বাহিৰে এক্টিঙৰ বাহিৰে তোমাৰ মতে তেওঁ ভাল স্পৰ্টছমেন এজন হ'ব পাৰিলে তেওঁ অমৃতা গগৈ অমিতাবা পুলিচ অফিচাৰ তাৰপিছত বৰ্ষাৰাণী বৰ্ষাৰাণী বাও চেম পুলিচ অফিচাৰ ৰবি শৰ্মা ৰবিদা আমি আমি সেইটো আছে একদম বহুত ফানি 10 ছেকেণ্ডত যদি তুমি কাৰোবাক প্ৰপ'জ কৰিব লাগে হা কেনেকৈ কৰিবা 10 ছেকেণ্ড 10 ছেকেণ্ডৰ ভিতৰত কৰিব লাগিব ডাইৰেক্ট আই লাভ ইউ কৈ দিম ডাইৰেক্ট আই লাভ ইউ
এটা আছে তোমাক যদি তোমার 15 মিনিট বা 20 মিনিটৰ কাৰণে ইনভিজিবল কৰি দিয়া হয় নাইটা কৰি দিয়া হয় তুমি কি কৰিবা হ'ব খুব ইনভিজিবল কৰি দিয়া এনে তো বাবু কেতিয়া বা বেগ টাইম গলে পয়সা মাৰি দিব পয়সা মাৰিবা আৰু আৰু কি কৰিবা ইহলে আধা ঘণ্টা ইনভিজিবল হলে মই খাব যাম খাব যাম অকল খাবাই আৰু কোনো কৰা নকৰ মই ভাল ভাল কৰবা যাম খাবা বঢ়িয়া তাৰপাছত এতিয়া আছে ইয়েছ অৰ ন' দেই অকল ইয়েছ অৰ ন' ইয়েছ ন' ক'লেই হ'ব ইণ্ডাষ্ট্ৰী মানে ইণ্ডাষ্ট্ৰীত এনেকুৱা হৈছে নেকি যে কাম দিম কিন্তু কম্প্ৰমাইজ কৰিব লাগিব এনেকুৱা হৈছে নেকি নাই এতিয়ালৈ মোৰ তেনেকুৱা হোৱা নাই তোমাক যদি কিছিং চিন কৰিবলৈ দিয়া পাৰিবানে লিপ লক নহয় কেতিয়াবা কি হয় কেতিয়াবা কিছুমান ডিমাণ্ড কৰে ন ষ্টৰীত বা হেৰি তেতিয়া সেই হ'ব কিন্তু এনেই যদি কিছুমান লাইক মিউজিক ভিডিঅ'ত এনেই কৰা তেতিয়া মই ষ্টৰীয়ে মানে ডিমাণ্ড কৰে তুমি কৰিবা হ্যাঁ ষ্টৰীয়ে যদি ডিমাণ্ড কৰে দেন অ'কে বঢ়িয়া শ্বুটিঙত গালি খাই পাইছা নে পাইছোঁ কিমান পাইছা মই এবাৰেই পাইছোঁ জানমণিখন কৰোঁতে প্ৰথম আছিলে তোমাৰ অঁ প্ৰথম আছিলে মানে কি বুদুচি আমাক মৰম কৰি গোটেইখিনিকে শিকাইছিলে এই মাজতে মানে কি হ'ল আমাৰ কেইদিনমান অফ হ'ল অফ হওঁতে তাৰপিছত আমাৰ শ্বুটিং ষ্টাৰ্ট হৈছে হোৱাৰ পিছত কিবা চাগে মোৰ মতে মই কৰিয়ে আছোঁ মানে মই ভাবিছোঁ আৰু যে মই কৰি আছোঁ বাট হয়তো ক'ৰবাত মই মানে হেৰাই গৈছোঁ কেৰেক্টাৰৰ পৰা তেতিয়া মই গালি খাইছিলোঁ শ্বুটিঙত কেতিয়াবা ভুলতে পাৰ ওলাইছে নাই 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 মানে কি এইবোৰতো হয়েই আৰু কমন আৰু কমন আৰু কি হয় আমাৰ খোৱা লোৱাবোৰ ভাল নহয় ন শ্বুটিঙত গেছ হয় ন বহুত গৈছে মানে মানে অঁ যাব আৰু মানুহ আৰু এইটো আছে তোমাৰ টুথপেষ্ট শেষ হোৱাৰ পাছত শেষ হ'লে আমি মানে জেনেৰেলি মানুহবিলাকে কৰে ন চেপি চেপি উলিয়াই পাইছানে শেষ হৈছানে পাইছোঁ বাথৰুমত চাবোন শেষ হোৱাৰ পাছত শ্বেম্পু গাত লগাই পাইছানে চাবোন শেষ হৈ গ'ল আৰু তোমাৰ নাই ওচৰত শ্বেম্পু আছে শ্বেম্পু ইউজ কৰিছানে নহয় একচুৱেলি কি হয় চাবোন বুলি নহয় কিবা হেৰি থাকে নহয় তোমাৰ ফেচ ৱাছটো ইউজ কৰি পাইছোঁ একদম পানী মিলাই মিলাই চাবোনটো তেনেকৈ পোৱা নাই চাবোন নাই পোৱা বয়ফ্ৰেণ্ডৰ কাৰণে ঘৰত কেতিয়াবা মাৰ খাই পাইছা নে নাই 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 গালি শপনি কেনেকুৱা কিবা পাইছা নে কেনেকুৱা এই আগতে পাইছিলোঁ সৰুতে সৰুতে এনেই তোমাৰ থাকে ন মাহঁতে গালি পাৰে আৰু কি কৰি পেলাইছে ইমান সৰু আছে বস্তুখিনি সেয়াই আৰু এতিয়া তোমাৰ প্ৰেংকল আছে দেই প্ৰেংকল ছেকশ্যন আজি মই তোমাৰ লগত ফাৰ্ষ্ট কৰিম তুমি আজি কাক কৰিবা কোৱা